এই এক নম্বৰ বকুণ্ঠৰ বিষয়ে এদিন এদিন অৰ্জুনে সষা কৃষ্ণক ভক্তিভাৱে জানিব বিচাৰিলে সষা আপোনাৰ বকুণ্ঠ ধামৰ বিষয়ে মোকতো আজিলৈকে কোৱা নাই অকণমান কৃপা হওকচোন কৃষ্ণ অকণমান চিন্তিত হৈ গ'ল কৃষ্ণ কৃষ্ণ অকণমান চিন্তাত পৰিলে কি বুলি ক'ম মোৰ বকুণ্ঠ থানৰ মহিমা ইমান মহান মই কি বুলি সকাক কওঁ আৰু নক'লেওতো নহ'ব ভাবি কিনে অৰ্জুনে ক'লে সখা মোৰ বকুণ্ঠ থানৰ মহিমা অনন্ত মই কৈ শেষ কৰিব নোৱাৰোঁ নহয় মই কেইটামান গুণহে ক'ব পাৰিম তোমাৰ আগত বোলে কোৱা কোৱা এৰাম শুনি দাম ধৰ দিলনে তই শুনেও সুন মহ অনন্তৰ কিছু গুণ সকা মোৰ বকুণ্ঠ থানৰ মহিমা অনন্ত মই কৈ অন্ত কৰিব নোৱাৰোঁ মই কেইটামান গুণহে তোমাৰ আগত ক'ব পাৰিম শুনাচোন সঁচা চোৱাচোন মন কৰাচোন মহোৰ সমান সুবুদ্ধিস্বৰূপ ভকতে পাৱে তথাপ নীলত বস্ত্ৰ সমস্তৰে চাৰিহাত কৃষ্ণই ক'লে অৰ্জুন মোৰ বকুন্ধ থানত থকা প্ৰত্যেকজন ভকত আৰু প্ৰত্যেকজন পাৰিষদে মোৰ সৈতে সমান নহয় মোহুৰ সমান মোৰ মন বুদ্ধি যিমান সত যিমান উদাৰ মোৰ বকুণ্ঠ থানত থকা প্ৰত্যেকজন ভকতৰ মন আৰু বুদ্ধিবিলাক মোৰ সৈতে সমান উদাৰ আৰু সমান সৎ মোৰ মোৰ শৰীৰৰ মোৰ ৰংটো যে নীলবৰণীয়া মোৰ বকুণ্ঠ থানত থকা প্ৰত্যেকজন ভকত পাৰিষদৰ শৰীৰৰ ৰংবোৰো মোৰ নিচিনাই নীলবৰণীয়া মই যে পিতবস্ত্ৰ পৰিধান কৰোঁ মোৰ বকুণ্ঠ থানৰ প্ৰত্যেকজন ভকত পাৰিষদেও পিতবস্তনৰ পৰিধান কৰে সকাহ মই যে স্বাভাৱিকতে চতুৰ্ভুজীয়া মোৰ প্ৰত্যেকজন ভকত পাৰিষদো বকুণ্ঠত চতুৰ্ভুজিয়াই এই ভগৱান কৃষ্ণ চতুৰ্ভুজ শংখ চক কৰে গদা পদ্ম চাৰি বস্তু ভগৱন্তই ধাৰণ কৰে গতিকে ভগৱন্তৰ ভকত পাৰিষদ সকলো হেনো বকুণ্ঠত শংস চক্ৰ গদা পদ্মহাতে ধৰি ৰত্নবিমানত পক্ষী অনেক পদ্মেনে বেৰহি সেৱা কৰে জ্বলৈ যে ন কোটি সুখী মোৰ ভকত সকল পাৰিঘৰসকলেও কি কৰে সখা জানানে শংখ চক্ৰ গদা পদ্ম প্ৰত্যেকজন ভকত পাৰিখৰে বকুণ্ঠত চতুৰ্ভুজীয়া ভকত পাৰিখৰে ধাৰণ কৰে চাৰি বস্তু ৰত্ন বিমানতো বসি মোৰ আৱাসগৃহ সোণেৰে বনোৱা যদ্ৰুপ্ৰূপ তদ্ৰূপ মোৰ ভকত পাৰিখৰ সকল থকা বকুণ্ঠৰ ভকতসকলৰ পাৰিখত সকলৰ বসবাস কৰা আমাস গৃহ মোক ৰতনেৰে বনোৱা সোণেৰে বনোৱা মোৰ গৃহত লক্ষ্মী যে আছে মোৰ পৰিচৰ্যাৰ কাৰণে মোৰ ভকত পাৰিষদ সকলৰ গৃহে গৃহ পদ্মী বেৰহী সেৱা কৰে জ্বলে যে ন কোটি সখী সূৰ্যৰ উজ্জ্বলৰ নিচিনা মোৰ ভকত পাৰিষদসকলে বসবাস কৰা আবাস গৃহবিলাক মোৰ গৃহত লক্ষ্মী থকাৰ দৰে মোৰ প্ৰত্যেকজন ভকত পাৰিষদৰ গৃহে গৃহে অনেক অনেক পদ্মিনী লক্ষণ সম্পন্ন আই মাতৃসকলে পৰিচৰ্যা সেৱা শুশ্ৰূষাৰ কামত সদায় নিয়োজিত আৰু যাৰ উজ্জ্বলতাটো গোটেই সূৰ্য সম কোনো পাৰ্থক্য নাই মোৰ বৈকুণ্ঠ থানাত থকা ভকত পাৰিষদ আৰু মোৰ মাজৰ পাৰ্থক্য একো নাই মই যেনেকুৱা মোৰ ভকত পাৰিষদ সকলো তেনেকুৱাই মাথো ভগৱন্তৰ শিৱৎ চপান্তি আৰু কৌস্তৱি ভকতৰ লগত পাৰিষদৰ লগত এই দুভাগ বস্তুহে নাই বাকী গোটেইবোৰ ভগৱন্তৰ নিচিনাই সষা সেই বকুণ্ঠ থান আৰু পৃথিৱী মণ্ডলৰ মাজত এটা পাৰ্থক্য আছে জানানে জানানে কি পাৰ্থক্য পাঠক নাহি তইত মায়া কালৰ প্ৰভাৱ লোভ মহ ক্ৰোধ কাম সদায় আনন্দ ময় মহাস সিদ্ধ বৈকুণ্ঠ ধাম নাহি তইতো মায়া ক'ত বকুণ্ঠ থানত কোনো বোলা মায়াৰ সঞ্চাৰ নাই কালৰ প্ৰভাৱ নাই আৰু কেইটামান বস্তু বকুণ্ঠ থানত নাই কি নাই লোভ নাই মোহ নাই কাম নাই ক্ৰোধ নাই পৃথিৱী মণ্ডলত কালৰ প্ৰভাৱ আছে মায়াৰ সঞ্চাৰ আছে লোভ আছে ক্ৰোধ আছে কাম আছে মহ আছে পৃথিৱী মণ্ডল আৰু বকুণ্ঠৰ মাজত পাৰ্থক্য এইখিনিতে কিন্তু এই ভাগকটো দ্বিতীয় বকুণ্ঠ বুলি আমি কওঁ যদি সেই বকুণ্ঠৰ লগত সম্পূৰ্ণ সম্পূৰ্ণ মিল নাথাকে এই ভাগক এতিয়াও দ্বিতীয় বকুণ্ঠ বুলি ক'ব ক'ব নোৱাৰিব কিন্তু মিল আছে এই ভাগ পৃথিৱী মণ্ডলৰ ভিতৰত আমাৰ এই নামঘৰ চৰাকহে আমি বকুণ্ঠ বুলি কওঁ দ্বিতীয় বকুণ্ঠ বুলি কওঁ গোটেই পৃথিৱীখনক আমি দ্বিতীয় বকুণ্ঠ বুলি নকওঁ নহয় এই যে নামঘৰৰ চৰাত য'ত যেতিয়া যেতিয়া গুৰুদেৱ নাম ভকতৰ গুঞ্জ শ্ৰৱণ কীৰ্তন হয় ভকত বৈষ্ণৱ একত্ৰাপৃত হয় সেই ভাগক আমি দ্বিতীয় বকুণ্ঠ বুলি কওঁ ইয়াত বহি থকা লাগে আমাৰ ইয়াত কেতিয়া আৰম্ভ কৰিলে আৰু কিমান সময়লৈকে চলিব ইয়াত কোনো কালৰ প্ৰভাৱ নাই ইয়াত মায়াৰ কোনো সঞ্চাৰ নাই এতিয়া ইয়াত কাম আছে নেকি কোনোবাই কাৰোবাৰ কোনোবা আই এগৰাকীৰ কাৰণে কিবা বেয়া ভাৱনা ভাবি বহি থাকে নেকি আমাৰ ইয়াত ভকতসকল বহি আছে আপোনাৰ পাৰ্চনেল ব্যক্তিগতভাৱে আপুনি পাৰিবাৰিক জীৱনত কোনোবা এজন বাপক আপুনি বেয়া পায় এটাকে বুলি ইয়াত বহি থাকোঁতে সেইজন ইয়াত চাই ল'ম মাকে এইবুলি বেয়া ভাৱ এটা লৈ ঠিক কৰিম বাৰু এইবুলি পিগা পিগে চাই ভাবি থাকে নেকি উদ্ভাৱ এটা লৈ থাকে নেকি নাথাকে আপোনাৰ চিৰসত্ৰ হ'লেও এইভাগে বকুণ্ঠত যিহেতু আপোনাৰ বেয়া পোৱা মানুহজনো আছে আপুনিও আছে ভাল পোৱা মানুহজন আছে কোনো পাৰ্থক্য নাই কাৰো কাৰণে কাৰো কোনো প্ৰকাৰৰ ইয়াত বহি থকালৈকে ক্ৰোধ নাই লোভ নাই মোহ নাই কাৰো প্ৰতি কাৰো কাম ভাৱ নাই গতিকে অবিকল বকুণ্ঠত যদ্ৰুপ তদ্ৰুপ ইয়াত এই সংস্কৃতিটো আছে সেইকাৰণে এইভাগক কোৱা হয় দ্বিতীয় বৈকুণ্ঠ আমাক এই দ্বিতীয় বৈকুণ্ঠত কৃপালু গুৰুজনেহে আমাক এইভাগ বৈকুণ্ঠ কৃপা কৰি প্ৰদান কৰি দিলে এইভাগ বকুণ্ঠ ধানত আমাৰ বাপ সমষ্টৰ লগত একেভাগে নামঘৰৰ মজিয়াত আইসকলক সমানে আসন দিয়া সমানে মৰ্যাদা কোনে প্ৰদান কৰিলে কৃপালৈ গুৰুজনাইহে কেতিয়া তেতিয়াই ক'ৰ পৰা এই সংস্কৃতি উদ্ধাৰ কৰিলে বকুণ্ঠৰ পৰা অৰ্থাৎ বকুণ্ঠত আই মাতৃ লক্ষ্মীসকলৰ যি পদাৰ্পণ যি বিৰাজমানৰ ব্যৱস্থা সেই আধাৰতে কৃপাল গুৰুজনে আমাৰ এতিয়াই বকুণ্ঠ ধামতো আই মাতৃসকলক অনেক পদ্মিনী লক্ষণ সম্পন্ন আপোনাৰ সব সমস্তজন আই মাতৃ পদ্মিনী লক্ষণ সম্পন্ন আপোনালোকক বাপ সমস্তৰ লগত সমানে কৃপা কৰিছে কেৱল কৃপাল গুৰুজনে বস্তুৱে নম্বৰ এক দুই নম্বৰৰ আই মাতৃসকলক বাটসকলৰ লগত সমানে মৰ্যদা প্ৰদান কৰাৰ এটা যুক্তি ভাগৱত গ্ৰন্থৰ পৰা কৃপালৈ গুৰুজনে কৃপা কৰি কৰি দাঙি ধৰিলে কি যুক্তি পালে ভাগৱত গ্ৰন্থৰ পৰা উৰাণ ভাগৱত শাস্ত্ৰ পঢ়ি পাইলা এ হিষাৰ কলি যোগে হৰি নাম বিণে নাহিয়াৰ এৰা এই ভাবি চাৰি নাম কৰিলা প্ৰচাৰ সং সাৰ গুৰুজন বস্তুৱে ভাগৱত শাস্ত্ৰ পঢ়ি গ'ল পঢ়ি গ'ল ভাগৱত শাস্ত্ৰ পঢ়ি পাই নাই এই সাৰ এভাগ সাৰ তত্ব পালে কি কলি যুগত যুগত হৰিনামৰ বাহিৰে বোলেৰে গতি অন্য কোনো তপ জপ জাক যজ্ঞ শ্ৰাদ্ধ পিণ্ড পাতি গতিসাধন কৰিব নোৱাৰে কেৱল হৰিনামেহে গতিসাধন কৰিব পাৰিব যেতিয়া নেকি কলি যুগত হৰি নামৰ বাহিৰে কোনো ৰাস্তা নাই সংসাৰ কৰাৰ তেতিয়াহ'লে এই নাম মই কেনেকৈ প্ৰচাৰ কৰি চৈতদেৱে বংগদেশত নামৰ আঠ প্ৰকাৰে প্ৰচাৰ প্ৰসাৰ কৰিছে ৰূপ হৰি ব্যাসে উত্তৰত নামৰ বাৰ প্ৰকাৰে প্ৰচাৰ প্ৰসাৰ কৰিছে আৰু দক্ষিণত ৰমানন্দই নাম আঠ প্ৰকাৰে প্ৰচাৰ প্ৰসাৰ কৰিছে মই পূব মই বেছি ধাৰা নকৰোঁ কেৱল মাথোন চাৰিটি ধাৰা হেম মই সৃষ্টি কৰিব লাগিব আৰু এই চাৰি অংকটো কৃপালৈ গুৰুজনে বৈকুণ্ঠৰ সংস্কৃতি বৈকুণ্ঠৰ বস্তু চাৰি অংকটো ভাগৱতৰ বস্তু মূল ভাগৱতো জ্ঞান জ্ঞান বিজ্ঞান তদংগ ৰহস্য গুৰু দেৱ নাম নাম ভকত সংস চক্ৰ গদা পদ্ম এই চাৰি অংকটো সাৰোগত কৰি কেই পালে গুৰুজনে এতিয়া নাম ধৰ্মক চাৰিটি ধাৰাতে প্ৰকাশ কৰাৰ কথাটো ভাবিলে এই ভাবি চাৰি নাম নাম কৰিলে প্ৰচাৰ যাক জানি নৰে তৰক সংসাৰ বছ বেথা মৰিলেহেঁতেন কোনেও কমপ্লেইন কৰিব নোৱাৰিলেহেঁতেন ওজৰ আপত্তি কাৰো নাখাতিলেহেঁতেন নাই কৰা হি ভাবি চাৰি নাম কৰিলা প্ৰচাৰী নৰ নাৰী বাপ আই তৰো ক সংসাৰ মন কৰকচোন কৃপালৈ গুৰুজনে তাহানিৰ দিনতে বাপ সমস্তৰ লগতে আপোনাক সবাই মাতৃসকলকো সমানে আসন দি খোলাহে নামঘৰি আহিভেদ কৃপাল গুৰুজনৰ উদাৰ মহান আদৰ্শ জনমে জনমান্তৰে যুগ যুগান্তৰে যাতে আমি সেই নামামৃত পাণ কৰি অমৰ হৈ যাব পাৰো এই আশাৰে আমাক ভাগৱত শাস্ত্ৰ দিলে নাম ধৰ্ম